হেল্ল' এভৰিৱান, আসসালামু আলাইকুম। পেইণ্টিং অফ পাৰভিন চেনেললৈ আপোনালোকক আৰু এবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ এটা লং ফ্ৰকৰ ডিজাইন লৈ আহিছোঁ। ইয়াৰ টিউটৰিয়েলটো ইয়াৰ আগৰ এটা ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ। সেই ফ্ৰকটোৱে সম্পূৰ্ণ হ'ল। আজি আপোনালোকক সম্পূৰ্ণ ডিজাইনটো দেখুৱাম। আহক তেন্তে আৰম্ভ কৰোঁ ভিডিঅ'টো। এইটো ফ্ৰণ্ট ছাইড ওপৰৰ ফালৰ দেখিবলৈ পাইছে। ইয়াতে ডাঙৰ ডাঙৰ ফুল দিয়া হৈছে আৰু পুৰা অল ওভাৰ ডিজাইন। দুটা কালাৰৰ ইউজ কৰিছোঁ ইয়াতে ফ্লাৱাৰত। আৰু পিছত এনেকুৱাকৈ ফিটা দিছোঁ, কাৰণ গলটো ডাঙৰ আছে, সেইকাৰণে ফিটা দিব লগা হৈছে। আৰু এইটো কাষ্টমাৰৰ ডিমাণ্ড হিচাপে বনাইছোঁ। ইয়াতে টাচল দিছোঁ দুটা কালাৰত, আৰু মাজতো এনেকুৱাকৈ ডাঙৰ ডাঙৰ ফুল দি দিছোঁ দুটা কালাৰৰে। আৰু তলতো এনেকুৱাকৈ বৰ্ডাৰ ডিজাইন দিছোঁ, পুৰা অল ওভাৰ ডিজাইন দুই চাইডে আছে। ইয়াতেও দুটা কালাৰেই ইউজ কৰিছোঁ ফ্লাৱাৰত, আৰু এনেকুৱাকৈ মাজে মাজে পাত ডাল এইবিলাক দি দিছোঁ। আৰু তলত লেচ লগাই দিছোঁ, ফ্লাৱাৰ লেচ। এইটো লেচ কিন্তু এতিয়া বৰ্তমান বহুত ট্ৰেণ্ডত আছে। আৰু বেক চাইডতো এনেকুৱা পুৰা অল ওভাৰ ডিজাইন, বহুত গৰ্জিয়াছ হৈছে ড্ৰেছটো। আৰু স্লিভছটো হৈছে হাফ স্লিভছ। ইয়াতে কাটৰ ডিজাইন হৈছে, আৰু চাইডেদি এনেকুৱাকৈ লেচ লগাই দিছোঁ, আৰু মাজত এনেকুৱা ডিজাইন থকা এটা বুটাম দি দিছোঁ। আৰু এইটো হৈছে বেক চাইড, পিঠিৰ ফালে। ইয়াতে এটা ফ্লাৱাৰ দি দিছোঁ, আৰু গলটো হৈছে ৰাউণ্ড গল, অলপ ডাঙৰ। আৰু পিছফালেও এনেকুৱাকৈ ফুল আছে গোটেইখিনিতে। এইটো হৈছে গোটেই ফ্ৰকটো এনেকুৱা দেখিবলৈ হৈছে। এতিয়া ফ্ৰকটোনো দেখিবলৈ কেনেকুৱা হৈছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু মোৰ ডিজাইনবিলাক যদি আপোনালোকে চাব খোজে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ইয়াৰ পিছতো মই বেবী ফ্ৰকৰ ডিজাইন লৈ আহি আছোঁ। যদি আপোনালোকে মোৰ পৰা আইডিয়া লৈ কৰিব খোজে, ঘৰতে নিজে কৰিব পাৰিব অতি কম খৰচতে। আৰু যদি ঘৰত বেবী আছে তেনেহ'লে তেওঁলোকৰ কাৰণে বনাব পাৰিব। নিজে বনোৱা ড্ৰেছৰ মজাটোৱে বেলেগ। তেতিয়াহ'লে আজিলৈ ইমানতে সামৰিছোঁ। আল্লাহ হাফিজ, আসসালামু আলাইকুম।